জব ইন আসামৰ আজিৰ এমপ্লয়মেণ্ট নিউজলৈ আপোনাক স্বাগতম জনাইছোঁ। নতুন নতুন চাকৰিৰ খবৰ সকলোৰে আগত পাবলৈ চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন অন কৰি ল'ব। আজিৰ খবৰত কি কি চাকৰি আছে প্ৰথমতে চাই লওঁ। আজিৰ খবৰত আছে অইল ইণ্ডিয়াৰ জব আছে, টোটেল 60 পোষ্ট আছে। তাৰপিছত মাৰ্চিজ বেঞ্জৰ চাকৰি আছে, টোটেল 3টা পোষ্ট আছে। তাৰপিছত এছেঞ্চাৰৰ জব আছে আৰু শেষত বন্ধন বেংকৰ জব আছে। জবসমূহৰ বিষয়ে বিতংকৈ জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণ নিশ্চয় চাব। সকল প্ৰথমতে চাই লওঁ অইল ইণ্ডিয়া জবৰ ডিটেইল চাই লওঁ। অইল ইণ্ডিয়া জবৰ ফালৰ পৰা মাল্টিপল পোষ্টৰ কাৰণে ভেকেঞ্চি আছে। ইয়াৰ কাৰণে HS পাছ, নাৰ্ছিং পাছ, লেবৰেটৰী পাছ নহ'লে BSc আৰু BA পাছসকলৰ কাৰণে এই জবৰ খবৰ আছে। ইয়াৰ কাৰণে কোনো ধৰণৰ এক্সট্ৰা কোৱালিফিকেশ্যন বা এক্সপিৰিয়েঞ্চৰ প্ৰয়োজন নাই। এই জবৰ কাৰণে চেলাৰি কিমান হ'ব কোনো ধৰণৰ মেনশ্যন কৰা হোৱা নাই। এজ লিমিট কিমান হ'ব সেইটোও মেনশ্যন কৰা হোৱা নাই। এই জবৰ কাৰণে টোটেলি অনলাইন এপ্লিকেশ্যন হ'ব। বন্ধুসকল, অইল ইণ্ডিয়াৰ যি অনলাইন প্ৰক্ৰিয়া 26 জানুৱাৰীৰ পৰা আৰম্ভ হৈছে আৰু ইয়াৰ লাষ্ট ডেট হৈছে 25 ফেব্ৰুৱাৰী। অনলাইন কৰাৰ কাৰণে যি লিংক আছে আৰু ডিটেইলছ এডভাৰ্টাইজমেণ্টৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাতে গৈ কেনে আপুনি চেক কৰি ল'ব। তাৰপিছত বন্ধুসকল, এতিয়া নেক্সট জবৰ খবৰলৈ আহিছোঁ। বন্ধুসকল, আজিৰ জবৰ দ্বিতীয় খবৰত আছে মাৰ্চেণ্ট বেঞ্চৰ জবৰ ভেকেঞ্চি। এই জবৰ ভেকেঞ্চি গুৱাহাটীত আছে। বন্ধুসকল, পোষ্টৰ নাম হৈছে চেলছ কনচালটেণ্ট আৰু ইয়াৰ কাৰণে লাগিব ডিগ্ৰী পাছ আউট লাগিব। ইয়াৰ কাৰণে কোনো ধৰণৰ এক্সট্ৰা কোৱালিফিকেশ্যন বা এক্সপিৰিয়েঞ্চৰ প্ৰয়োজন নাই। এই জবৰ কাৰণে এজ লিমিট হৈছে 30 ইয়াৰ্ছ। বন্ধুসকল, চেলাৰি হ'ব এজ পাৰ ইণ্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ড আৰু এই জবৰ কাৰণে আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব। বন্ধুসকল, এই জবৰ অনলাইন আবেদনৰ অন্তিম তাৰিখ হৈছে 7 ফেব্ৰুৱাৰী। এই জবৰ কাৰণে CV নহ'লে ৰেজুমে আপোনালোকে মেইল কৰি পঠাব লাগিব। এই মেইল আইডি আমাৰ ডেছক্ৰিপশ্যনত দিয়া আছে, তাতে গৈ কেনে আপোনালোকে চেক কৰি লওক। তাৰপিছত বন্ধুসকল, নেক্সট জবৰ খবৰলৈ আহিছোঁ। বন্ধুসকল, আজিৰ জবৰ তৃতীয় খবৰত আছে এছেঞ্চাৰৰ ফালৰ পৰা জব আছে। এছেঞ্চাৰৰ ফালৰ পৰা IT ছাৰ্ভিচ আৰু কনচাল্টিঙৰ জব আছে। এই জবৰ কাৰণে আপুনি BE নহ'লে BTech পাছ আউট হ'ব লাগিব। এই জবৰ কাৰণে কোনো ধৰণৰ এক্সট্ৰা কোৱালিফিকেশ্যন নাই বা এক্সপিৰিয়েঞ্চৰ প্ৰয়োজন নাই। ফ্ৰেছাৰ্ছবিলাকেও এপ্লাই কৰিব পাৰিব। বন্ধুসকল, এই জবৰ কাৰণে কোনো ধৰণৰ এজ লিমিট মেনশ্যন কৰা হোৱা নাই আৰু চেলাৰি হ'ব এজ পাৰ ইণ্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ড। তাৰপিছত বন্ধুসকল, এই জবৰ কাৰণে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। অনলাইন আবেদনৰ লাষ্ট ডেটৰ কথা কোনো উল্লেখ হোৱা নাই। যিমান সোনকালে পাৰে সিমান সোনকালে আপোনালোকে অনলাইন কৰি ল'ব। অনলাইন কৰাৰ কাৰণে যি লিংক আছে ডেছক্ৰিপশ্যনত দিয়া আছে, তাতে গৈ কেনে চেক কৰি ল'ব। তাৰপিছত বন্ধুসকল, এতিয়া নেক্সট জবৰ আপডেটলৈ আহিছোঁ। বন্ধুসকল, আজিৰ জবৰ শেষৰ খবৰত আছে বন্ধন বেংকৰ ফালৰ পৰা জব আছে। বন্ধন বেংকৰ ফালৰ পৰা মাল্টিপল পোষ্টৰ কাৰণে ভেকেঞ্চি আছে। এই জবৰ কাৰণে আপোনালোকে গ্ৰেজুৱেট হ'ব লাগিব। এই জবৰ কাৰণে কোনো ধৰণৰ এক্সপিৰিয়েঞ্চৰ প্ৰয়োজন নাই। এজ লিমিট কোনো ধৰণৰ মেনশ্যন কৰা নাই। চেলাৰি কিমান হ'ব কোনো ধৰণৰ মেনশ্যন কৰা নাই আৰু এই জবৰ কাৰণে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। বন্ধুসকল, এই জবৰ কাৰণে লাষ্ট ডেট কোনো ধৰণৰ মেনশ্যন কৰা হোৱা নাই। ডেছক্ৰিপশ্যনত লিংক আছে, তাতে গৈ কেনে আপোনালোকে অনলাইন আবেদন কৰি ল'ব পাৰিব। বন্ধুসকল, আজিৰ জবৰ খবৰ এইখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু ফ্ৰেণ্ডসকলৰ লগত শ্বেয়াৰ কৰিব। ধন্যবাদ।